স্বাগতম জানাইছো ইউটিউব চেনেল ইটুৰাজলৈ। আজি আমি ছিকিম যাবলৈ আহিছোঁ আৰু মোৰ ইউটিউবৰ ফাৰ্ষ্ট ব্লগ হয়। আপোনালোকক ধুনীয়া ধুনীয়া দৃশ্যবোৰ দেখাবলৈ চেষ্টা কৰিম, চাই থাকিব। 11:40 হ'ল, ট্ৰেইন আহিব 11:15-ত। আমি এইখনতে যাম, কাঞ্চনজংঘা এক্সপ্ৰেছ আহি গ'ল ন? ট্ৰেইন চলিবলৈ আৰম্ভ কৰিলে এনেকৈ আমি যাত্ৰা আৰম্ভ কৰিলোঁ। ৰাতিপুৱা সাৰ পাই চাহপাতৰ বাগান দেখি ভাল লাগিলে। ৱাও, আলু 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 বেংগলৰ আলু হয় আৰু ইয়াৰ পৰাই আমাৰ ইণ্ডিয়াৰ বহুতো ঠাইত ইয়াৰ পৰা আলু ছাপ্লাই যায়। আলু পালোঁ, এন জে পি পালোঁ, নামিব হ'ল আমাৰ, এন জে পি পাই গ'লোঁ। ফাইনেলি আমি এতিয়া এন জে পি ষ্টেচন পাই গ'লোঁ। ইয়াৰ পৰা আমি গেংটক যোৱাৰ কাৰণে আমি সেই ল'ম, চুমু ল'ম। আমি ইয়াতে গাড়ী ট্ৰেভেল এজেঞ্চিত ইয়াতে কথা পাতিব আহিছোঁ। ইয়াৰ পৰা আমি গাড়ী ল'ম, লৈ কিনে আমি গেংটক। আমি এতিয়া চুমুত বহিলোঁ গেংটক অভিমুখে যাত্ৰা আৰম্ভ কৰিম। এতিয়া আমি চাহ খাম ইয়াতে অলপ। মাইনা চাহ কি সুন্দৰ, মনোমোহা দৃশ্য, ভাষাৰে বুজাব নোৱাৰি। ইয়াতে আমাৰ গাড়ীখন ৰ'লে, এখন চুমুখন। ইয়াতে আমি ভাত খাবলৈ সোমাইছোঁ। দৌ মটন থালি, মটন থালি কিমান দিলে দাদা? কম দাদা, মটন থালি কিমান দিলে? 220 আৰু ভাত মাছ থালিটো মাছ 180 বহুত কম ন আমাকৈ? বহুত কম। মাইনাই কি খাবা? আৰু অনেন নাই? আপুনি মাছ খাব ন বা মটন? অকে, অনেন নিৰামিষ ন? নিৰামিষ মাইনা মটন বন্দা কি খাব? মাছ, মাছটো টেষ্টি হ'ব চাগে ন? বন্দা দেখাতে গম পায়, অলপ খাই দিয়ক, বন্দা কৈ দিয়ক কেনে লাগে। মোৰ মটন অলপ খাই কিনে দেখুৱাই দিয়ক, লাগে এইটো ৰিজাল্টটো দিয়ক। আৰু ৰৈ আছোঁ, গৰম গৰম কওক। ঠিক আছে, আমি খাই লওঁ এতিয়া। আহি পালোঁ আমাৰ হোটেল। বহুত টায়াৰ্ড হৈ গৈছে, মানে একদম বহুত ভাগৰ লাগিছে, ৰাতিপুৱাৰ পৰা উঠি আছোঁ ন দাদা। চ' পিছত ভালকৈ কথা পাতিম। এইখন হ'ল আমাৰ অসমৰ অসমীয়া হোটেল, প্ৰেমাৰথান ৰেচিডেঞ্চি। ফাইনেলি আমি ৰুম পাই গ'লোঁ, এইটো ৰুমত আমি সোমালোঁ। এইটো ৰুমত আমি মৰমদাৰ আৰু মই থাকিম, আৰু আমাৰ লগত মাইনা আৰু অৰণ্য আহিছে, সিহঁতে সেইটো ৰুমত থাকিব। এইখন আমাৰ বেড হয়, এইটো ধুনীয়া ৰুমে হয়। আমি অসমৰ পৰা আহিছোঁ আৰু অসমৰ হোটেল, চ' আমাক খুব কমতে দিছে। এতিয়া আমি অলপ হ'বলৈ ধৰিছোঁ, মানে যোৱাকালি আমি ৰাতি আহিলোঁ 11:15 ট্ৰেইনত আহিলোঁ। তাৰপিছত এন জে পি নামিলোঁ ৰাতিপুৱা 7:50-ত। তাৰপৰা গাড়ী ল'লোঁ, গাড়ী লৈ কিনে মোটামুটি কিমানটা বজাত দাদা? 3:15 আহি পালোঁ। গা পা ধুলোঁ, ফ্ৰেছ হ'লোঁ, চাহ তাহ খালোঁ। এতিয়া অলপ মানে একদম শুই লওঁ, অলপ ৰেষ্ট লওঁ, তাৰপিছত আজি ইভিনিং এম জি মাৰ্গ। আমি এম জি মাৰ্গ আহিছোঁ এতিয়া। আমি এম জি মাৰ্গ আহি পালোঁ। বহুত কষ্ট হ'লে ন দাদা খোজকাঢ়োঁতে তলৰ পৰা? আহি কিনে খুবেই ভাল লাগিছে, চাওক। ৱাও ৱাও ৱাও, এম জি মাৰ্গ কিমান ধুনীয়া লাগিছে, কিমান ক্লিন হয়। আৰু ফাৰ্ষ্ট টাইম আহিছোঁ, চ' খুবেই ভাল লাগিছে। ডাষ্টবিনেই প্ৰমাণ কৰে যে এম জি মাৰ্গ কিমান ক্লিন হয়। কথা হ'ল মানে ইমানে ক্লিন, আমি থু পেলাব পৰা নাই, আমি থু মুখত লৈ ঘূৰিব লগা হৈছে। ৱাও, বাপৰে, বাম্পাৰ প্ৰাইচ, ফাৰ্ষ্ট প্ৰাইচ 1 কৰোৰ, 125 ৰুপিজ লয়, ফাৰ্ষ্ট প্ৰাইজ 1 কৰোৰ জিকিলে, মানে লটাৰী খেল হয় আৰু। এইবোৰ নাকাটিল আৰু, জাষ্ট চালোঁ এনেই।
আমি যাম আৰু মোটামুটি আধা ঘণ্টাৰ পাছতে খুবেই ভাল লাগিলে ইমান ধুনীয়া ক্লিন মানে কেনেকুৱা লাগিছে ভাল লাগিছে ন ফটো দিয়া ফটো দিছানে তুমি আৰু কি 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 বজাৰ কৰিলা বজাৰ হয় নেকি নাই শ্ব' পিছ কেইটামান আৰু বেগছ সিংগিং বাউল সিংগিং বাউলটো ভাল লাগিছে ন সিংগল মালটো বহুত ধুনীয়া হয় সেইটো আপোনাৰ মেডিটেশ্যনত ইউজ হয় তাৰ যিটো চাউণ্ড আহে মানে শুনিব বহুত ভাল সেইটো যদি শুনি পেলাই আপুনি মেডিটেশ্যন কৰে আপুনি মানে নিজে ফিল কৰিব আৰু যেতিয়া আপুনি কৰিব আৰু ঠিক আছে আমি ৰিমোট গৈ কিনে চাম ন ছিকিম আহিলে আপোনালোকে গেংটকৰ এম জি মাৰ্গ নোহোৱাকৈ নাথাকিব ৱাও তামাম ধুনীয়া মেইন কথাটো ক'বলৈ গৈ আছোঁ মানে ইয়াতে একদম ফেনৰ ছিষ্টেমেই নাই মানে ছিকিমত ফেনৰ ছিষ্টেমেই নাই আৰু মহটো এটাও নাই অলপো নাই চ' আই এম হেপ্পী বহুত ভাল লাগিছে আজি মহ চহ নাই নাই মহ নহ'লে থাকি ভাল লাগে ন মমদা হয় ভাল লাগিছে ন বঢ়িয়া এটা মহো নাই ন নাই এটা মহ নাই ফেনৰ অপশ্যনেই নাই ন কালিলৈ আৰু আমি চাবলৈ যাম তাকে পুরো এক্সাইটেড হয়ে আছো আৰু কাইলৈ আপোনালোক গান আমার মেইনলি শ্যুটিং আছে ভণ্টি এজনী গান এটা শ্যুট কৰিবলৈ আছে আৰু আজিলৈ বিদায় পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ